এখন জৈৱিক কৃষি পাম এজন চিকিৎসকৰ প্ৰচেষ্টাত প্ৰাণ পাই উঠিছে এই জৈৱিক কৃষি পামখনে জৈৱিক পদ্ধতিৰে কৰা ৰবি শস্যৰ খেতিৰে এক অনন্য নিদৰ্শন দাঙি ধৰিছে মৰাণৰ পাৰিজাতৰ নিবাসী চিকিৎসক ৰূপম বৰুৱাই নিজৰ ঘৰতেই গঢ়ি তুলিছে এখন জৈৱিক কৃষি পাম জৈৱিক পদ্ধতি প্ৰয়োগ কৰি ফুলকবি বন্ধাকবি ওলকবি জলকীয়া বিলাহী ৰঙালাও কেৰেলা আদি বিভিন্ন ৰবি শস্যৰ খেতি কৰি আহিছে চিকিৎসকজনে তদুপৰি ঘৰতে গৰু ছাগলী গাহৰি হাঁহ কুকুৰা আদিও পালন কৰি আহিছে ৰূপম বৰুৱা নামৰ চিকিৎসকজনে সময়টো আমি যদি সদব্যৱহাৰ কৰিব পাৰোঁ তাত কোনে কি কৰিছে কথা নহয় ধৰক এজন চিকিৎসক হ'ব পাৰে শিক্ষক হ'ব পাৰে বা বিভিন্ন ধৰণৰ বৃত্তিত তেওঁ ব্যস্ত হ'ব পাৰে তাৰ মাজতে যদি আমি সময় উলিয়াই অকণমান আমি কাম কৰোঁ তেতিয়া ভাবোঁ যে আমি বহুখিনি আগবাঢ়ি যাব পৰা হ'ব আৰু নিজৰ যি খাদ্য বস্তু মানে শস্য সেইখিনি আমি ভাবোঁ যে আমি নিজে উৎপাদন কৰাটো অতিকে গুৰুত্বপূৰ্ণ কথা বিভিন্ন ধৰণৰ খেতি কৰিছোঁ দ খেতিও আছে আৰু বাম খেতি 5 বিঘা মাটিত আমি ঘৰ দুৱাৰ বুটৰি বাকীখিনি আমি বিভিন্ন ধৰণৰ খেতি কৰোঁ লেখক হিচাপেও পৰিচিত ডাক্টৰ ৰূপম বৰুৱাই 1997 চনত পাৰিজাত নামে এখন জাতীয় বিদ্যালয়ৰ প্ৰতিষ্ঠা কৰি বৰ্তমান 26 বছৰ একেৰাহে চলাই আহিছে অফুৰন্ত কৰ্মদক্ষতাৰ অধিকাৰী ডাক্টৰ ৰূপম বৰুৱা বৃহত্তৰ মৰাণ অঞ্চলৰ নৱপ্ৰজন্মৰ বাবে এজন আদৰ্শ খেতিয়ক ৰূপেও এতিয়া পৰিচিত হৈ পৰিছে কৰ্মবিভূত হোৱাৰ উদ্দেশ্য আমাৰ অভিভাৱকসকলেই মূল দায়ী কিন্তু মই ভাবোঁ বহু অভিভাৱক এতিয়াও কৰ্মৰ প্ৰতি সচেতনতা আছে মই তেওঁলোকৰ উদ্দেশ্যে ক'ব বিচাৰোঁ আমাৰ অভিভাৱকসকলে প্ৰথমে সন্তানক কাম কৰিবলৈ শিকক তাৰ মাজেদি জ্ঞান অৰ্জনৰ কাৰণে শিকক যদি সৃষ্টিমুখী কাম কৰি তেওঁলোকে বহুত আনন্দ পাব আৰু তেওঁলোকে তেতিয়া এনেকুৱা সৃষ্টিমুখী কামত আগবাঢ়ি যাবলৈ প্ৰেৰণা পাব এইবাৰ চাওক এখন ফুলৰ বাগিচা ডিমৰ কাষৰীয়া ধেমেচিৰ অভিজিৎ গগৈৰ ফুলৰ বাগিচা এইখন গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা অসমীয়া বিভাগত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰা অভিজিৎ এতিয়া ধেমেচিৰ এগৰাকী আদৰ্শ যুৱক ঋতুকালীন ফুলৰ লগতে এখন ফল মূলৰ বাগানো গঢ়ি তুলিছে অভিজিতে অভিজিতৰ বাগিচাত বিভিন্ন প্ৰজাতিৰ 150ৰো অধিক থলুৱা অৰ্কিডেৰে ভৰপূৰ হৈ আছে ফুলৰ লগতে ফল মূলো মই ৰাখোঁ কিন্তু বাৰিষা ফল মূলটো বেছিকৈ যায় আমাৰ ইয়াত বৰ্তমান আমাৰ ফুলেই চলি আছে কি কি ফুল আছে ফুল আপোনাৰ মেইনলি মই ডাবল ইম্প্ৰেছন কৰি আছোঁ যিটো আপোনাৰ বাহিৰতো প্ৰডাকশ্যন দিব পৰা অৱস্থাত এতিয়া আছোঁ মানে আৰু ছিজনৰ গোটেইখিনি ফুলেই আমি ৰাখোঁ ব্যৱসায়টো প্ৰথম প্ৰথম মই বজাৰলৈ গৈছিলোঁ এনেকৈ ঘৰতে পুলি পাণপুলি চানপুলি এনেকৈ বনাই লৈ পিনি আপোনাৰ বজাৰ মাৰিছিলোঁ বজাৰ এমাহ দুমাহ মৰাৰ পিছত লাহেকৈ নাৰ্চাৰী ব্যৱসায়লৈ আহিলোঁ তাৰপিছৰ পৰা নাৰ্চাৰী ব্যৱসায়টোৱে লাগি আছোঁ বৰ্তমান অভিজিতৰ ফুলৰ নাৰ্চাৰীত মনোৰমকৈ ফুলি আছে নাৰ্জি বগেইন ভেলিয়া গোলাপ গীতিমল্লিকা ইন্দ্ৰমালতী এন্থুৰিয়াম আদি বিভিন্ন প্ৰজাতিৰ ফুল মই গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা অসমীয়া বিভাগত স্নাতক ডিগ্ৰী লাভ কৰোঁ তাৰপিছৰ পৰা আহি পিনি লাগিলোঁহি সেই সময়ত চাকৰিও লকডাউন পৰিছিলে লকডাউন পৰোঁতে কি কৰিম কি নকৰিম ভাবি থাকোঁতে লকডাউনে আশীৰ্বাদ স্বৰূপে মানে মই এই ব্যৱসায়টো ল'লোঁ বৰ্তমান সময়ত মোৰ মানে চাকৰি এটাৰ প্ৰতি ইমান হাবিয়াস নাই মানে এইটোৰ পৰাই মোৰ যথেষ্ট উপাৰ্জন হয় আৰু সেইটো মই ঘৰ চলাবও পাৰোঁ শিক্ষিত যুৱক অভিজিৎ গগৈ পুৱাৰে পৰা গধূলিলৈকে নিজৰ ফুলৰ আৰু ফল মূলৰ বাগানখনতেই ব্যস্ত হৈ থাকে ব্যুৰো ৰিপৰ্ট DY365